যে এইবাৰ সকলো শ্ৰেণীৰ কাৰণে নিম্নতম বয়স 28 বছৰ থাকিব আৰু ঊৰ্ধ্বতম বয়স 45 বছৰ থাকিব শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত আমি সৰু অৰ্হতা এটা লৈছো সাধাৰণ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে মেট্ৰিক পাছ এছটি এছচি ওবিচিৰ কাৰণে ক্লাছ 10 লৈকে পঢ়িলে তেওঁলোকে এই আঁচনিত আবেদন কৰিব পাৰিব এই আঁচনিখনৰ 18 আমি অক্টোবৰ তাৰিখে আজি আমি পোৰ্টেল মুকলি কৰিছো এটা মাহ অৰ্থাৎ 18 নৱেম্বৰৰ ভিতৰত আমি যিখিনি আবেদন পত্ৰ পাওঁ বা যোনে পঞ্জীয়ন কৰে তেওঁলোকৰ ক্ষেত্ৰতে এই আঁচনিখন আমি আগবঢ়াই লৈ যাম আজি আমি যেটো পোৰ্টেল মুকলি কৰিছো এই পোৰ্টেলত সাধাৰণ শ্ৰেণীৰ লৰা ছোৱালীয়ে 200 টকা এছটি এছচি আৰু ওবিচি 100 টকাৰে তেওঁলোকে নিজৰ নাম পঞ্জীয়ন কৰিব পাৰিব পঞ্জীয়নৰ পিছত আবেদন পত্ৰ হ'ব যত নেকি তেওঁলোকে কি কৰিব খুজিছে পঞ্জীয়ন কৰা অৱস্থাত তেওঁলোকে বিশেষ তথ্য দিব নালাগে কিন্তু আবেদন কৰাৰ সময়ত তেওঁলোকে আমাক তেওঁলোকৰ টকা পইচাখিনি কেনেকে খৰচ কৰিব খুজিব তাৰ এক বিশদ তথ্য আমাক দিব লাগিব আৰু সেইটোকে আমি এপ্লিকেশন ষ্টেজ বুলি আমি ক'ব খুজিছো এই গোটেই ৭৫,০০০ যুৱক যুৱতীক আমি চেষ্টা কৰিম যাতে অসমৰ 126টা সমষ্টিৰ পৰাই সমানুপাতিকভাৱে নিৰ্বাচিত হয় সমানুপাতিক শব্দটো এই কাৰণে ব্যৱহাৰ কৰিছো প্ৰতিটো সমষ্টিতে একে ধৰণৰ ভোটাৰ নাথাকে গতিকে ভোটাৰৰ ভিন্নতাৰ লগত লক্ষ্য ৰাখি আমি সমানুপাতিক নিৰ্বাচনৰ বাবে আমি চেষ্টা কৰিম যাতে গোটেই অসমতে উদ্যোগীকৰণৰ পৰিবেশ এটা নিৰ্মাণ হ'ব পাৰে যোৱা বছৰ আমাৰ যেটো বয়স আমি নিৰ্ধাৰণ কৰিছিলো এই বয়সটো আছিলে 28 বছৰৰ পৰা 40 বছৰ এছটি এছচি ওবিচিৰ ক্ষেত্ৰত আমি 28ৰ পৰা 42 বছৰ আমি বয়সৰ সীমা ৰাখিছিলো এইবাৰ আমি যোৱাবাৰৰ অভিজ্ঞতাৰ পৰা কিছু শিকি আমি সিদ্ধান্ত লৈছো যে এইবাৰ সকলো শ্ৰেণীৰ কাৰণে নিম্নতম বয়স 28 বছৰ থাকিব আৰু ঊৰ্ধ্বতম বয়স 45 বছৰ থাকিব অৰ্থাৎ 28 বছৰৰ লৰা ছোৱালীয়ে আৰু আপ টু 45 বছৰৰ লৰা ছোৱালীয়ে এই গোটেই প্ৰক্ৰিয়াটোত আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা কি হ'ব শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত আমি সৰু অৰ্হতা এটা লৈছো সাধাৰণ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে মেট্ৰিক পাছ এছটি এছচি ওবিচিৰ কাৰণে ক্লাছ 10 লৈকে পঢ়িলে তেওঁলোকে এই আঁচনিত আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা যাতে উদ্যমিতাৰ বাবে প্ৰতিবন্ধকতা হ'ব নোৱাৰে সেই কাৰণে আমি বহুত ডাঙৰ শিক্ষাগত অৰ্হতা দিয়া নাই জেনাৰেল ষ্টুডেন্টৰ কাৰণে মেট্ৰিক পাছ আৰু যিসকলে আমাৰ এছটি এছচি ওবিচি শ্ৰেণীত আছে তেওঁলোকে ক্লাছ 10 লৈকে পঢ়িলে হ'ব এতিয়া আমাৰ মনত প্ৰশ্ন হ'ব যে 5 লাখৰ কোনে পাব 2 লাখ কোনে পাব যিসকলে ইঞ্জিনিয়াৰিং মেডিকেল এগ্ৰিকালচাৰ ভেটেনাৰী আৰু ফিচাৰী গ্ৰেজুৱেট কৰিছে তেওঁলোকক আমি 5 লাখ টকা লৈকে আৰ্থিক সাহায্য দিম আৰু আন যিসকলৰ ষ্টুডেন্ট থাকিব কোনো শিক্ষাগত অৰ্হতা পিজি হলে আমি 2 লাখ দিম গ্ৰেজুৱেট হলে 1.5 লাখ দিম তেনেকুৱা ব্যৱস্থা নকৰি আমি সকলোকে সমানে 2 লাখ টকা আমি আগবঢ়াম আৰু যেটো আগতে মই কৈছো যে 2-3টা কিস্তিত তেওঁলোকে এই টকাটো লাভ কৰিব আমি বহুত বেছি কন্ডিশনো ৰাখা নাই
আমি 2-3টা কন্ডিশন ৰাখিছো যে 1 এপ্ৰিল 2024 চনৰ আগতে তেওঁলোকৰ এটা মাত্ৰ বেংকত একাউণ্ট থাকিব লাগিব আৰু আগতে কোনো লোন লৈ তেওঁলোকে ডিফল্টাৰ হ'ব নালাগিব যদি আগতে কোনোবাই তেওঁলোকে লোন লৈছে টকা ঘূৰাই দিব পৰা নাই তেতিয়া হলে আমি ইয়াৰ যেহেতু উদ্যোগী গঢ়িব খুজিছো যিসকল উদ্যোগীয়ে বেংকৰ পৰা টকা লৈ ডিফল্টাৰ হৈ আছে তেওঁলোকক আমি এই আঁচনিৰ অধীনত আনিব বিচৰা নাই তৃতীয়তে আৰু এটা সৰু আমি কন্ডিশন ৰাখিছো যে এখন ঘৰত আমি দুজনক এই টকা বা এই সহায় আমি নকৰো আমাৰ চেষ্টা হল যাতে প্ৰতিটো পৰিয়াললৈ এটা আঁচনি যাব পাৰে সেই কাৰণে এজন দেউতাক মাক থাকিলে আমি সিবলিং বুলি যাক কওঁ নিজৰ ভাই ককাই হলে এজনেহে এই আঁচনিৰ সুবিধা লাভ কৰিব গতিকে আমাৰ কন্ডিশনো বহুত বেছিকৈ নাই সৰু কন্ডিশন কেইটামান আমি ৰাখিছো প্ৰথম ৰেজিষ্ট্ৰেচনৰ সময়ত আমি এই কন্ডিশন খিনি চাম যে বয়স 28 পৰা 45 ভিতৰত আছে নে নাই এডুকেশনাল কোৱালিফিকেশন আছে নে নাই শিডিউল কাষ্ট হয় ওবিসি হয় বা প্ৰফেশনাল ডিগ্ৰী কি আছে ৰেজিষ্ট্ৰেচনৰ পৰ্যায়ত এই ডেটাখিনিক লৈ আমি সন্তুষ্ট হলে আমি এপ্লিকেশন পৰ্যায়লৈকে আমি যাম আৰু এপ্লিকেশন দিয়াৰ পিছত আমি নিৰ্বাচনৰ যেটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো আমি আৰম্ভ কৰিম আমি আজি এই গোটেই আঁচনিখনৰ 18 আমি অক্টোবৰ তাৰিখে আজি আমি পোৰ্টেল মুকলি কৰিছো আমাৰ কোন তাৰিখলৈকে থাকিব আমি এটা মাহ অৰ্থাৎ 18 নৱেম্বৰৰ ভিতৰত আমি যিখিনি আবেদন পত্ৰ পাওঁ বা যোনে পঞ্জীয়ন কৰে তেওঁলোকৰ ক্ষেত্ৰতে এই আঁচনিখন আমি আগবঢ়াই লৈ যাম